এগৰাকী 17 বছৰীয়া কিশোৰী, নাম তাইৰ মাজনী নৰহ। ঘৰ মাজুলী জিলাৰ ফুলনি কাৰ্কিচুকত। জীৱনৰ ৰং উপলব্ধি কৰাৰ বয়সতেই এইগৰাকী কিশোৰীয়ে হেৰুৱাই পেলাইছে দৃষ্টিশক্তি। অতি দৰিদ্ৰ পৰিয়ালৰ হোৱাৰ বাবে মাজনীৰ পৰিয়ালে উন্নত চিকিৎসাৰ ব্যৱস্থা কৰিব পৰা নাই। কোনোমতে যোৰহাটৰ চন্দ্ৰপ্ৰভা চকু চিকিৎসালয়লৈ নিছিল যদিও আৰ্থিক অনাটনৰ বাবে আজিও সম্পূৰ্ণ কৰিব পৰা নাই চিকিৎসা। চকুটো মানে খজুৱাইছিলে, প্ৰথমতে খজুৱাতে মানে আমি বিচাৰ বুলি বিচাৰো যায়লোঁ। তাৰপিছত এদিনাখনে চন্দ্ৰপ্ৰভা ডাক্তৰলৈ লৈ গৈছিলোঁ, তেতিয়া দৰৱ দুটাও দিছিলে, এইটো লগালে মানে বেছি উপঙিয়ে যায়। তাৰপিছত মই মানা কৰিলোঁ, এইটো লগাব নালাগে আৰু, এইটো লগালে বেছি হয় বোলে, নিজে কয় মায়ে, মা মোৰ চকু মেলিব নোৱাৰিলে। তাৰপিছত মই সেইকাৰণে নলগালোঁ। এতিয়া মানে সাহাৰ্যটো বিচাৰিছোঁ আৰু গাঁৱৰ কিবা ৰাইজৰ পৰা সাহাৰ্য বিচাৰিছোঁ। এতিয়া হিমন্ত ছাৰৰ পৰাও মই এতিয়া সাহাৰ্য বিচাৰিছোঁ, মোৰ ছোৱালীজনী যাতে ভাল কৰাই দিয়ে। মাজনীৰ দৃষ্টিশক্তি ঘূৰাই আনিবলৈ এতিয়া প্ৰয়োজন উন্নত চিকিৎসাৰ। ইয়াৰ বাবে পৰিয়ালটোক প্ৰয়োজন হ'ব বৃহৎ পৰিমাণৰ ধনৰাশিৰ। মাজনীৰ দৰিদ্ৰ পিতৃয়ে হাজিৰা কৰি কোনোমতে পেটৰ ভাতমুঠি যোগাৰ কৰিছে ঠিকেই, কিন্তু মাজনীৰ চিকিৎসাৰ বাবে প্ৰয়োজন হোৱা টকা যোগাৰ কৰাত অপাৰক পৰিয়ালটো। যাম বুলি কৈছোঁ, এতিয়া চবেই মানুহবিলাকে আমাৰ টিম পিকে, আমাৰ যুৱক, আমাৰ গাঁৱৰ ৰাইজে কৈছে নেপাললৈকে লৈ যাব লাগে, তাতে ছোৱালীটোৰ চকুত ভালকৈ চিকিৎসা কৰিলে তাতে ভাল হ'ব বুলি কৈছে। কোৱাৰ কাৰণে আমি এতিয়া মনত ভাবিছোঁ আৰু যাম বুলি। এতিয়া হাতত পইচা পাতিও নাই, যিমান আছিলে ছোৱালীটো চালোঁ, খুব ভাল নহ'ল, মই আজিৰা কৰোঁ। এতিয়া পৰিয়ালটোৰ শেষ ভৰসা চৰকাৰ তথা কোনো হৃদয়বান লোকৰ সহায়। অৱশ্যে মাজুলী নৰহৰ পৰিয়ালত উপস্থিত হৈছে স্থানীয় মানৱদ্ৰোহী ব্যক্তি বিপুল শইকীয়াৰ লগতে কাৰাচাং ফুটবল ক্লাব। তেওঁলোকে সামান্য আৰ্থিক সাহায্য প্ৰদান কৰাৰ লগতে ভৱিষ্যতে মাজুলীৰ চিকিৎসাৰ বাবে সাহায্য প্ৰদানৰ আশ্বাসো প্ৰদান কৰিছে। কোনো হৃদয়বান লোকে যদি মাজনীক সহায় কৰিব বিচাৰে তেনেহ'লে যোগাযোগ কৰিব পাৰে বেংক নেম আসাম গ্ৰামীণ বিকাশ বেংক, একাউণ্ট হোল্ডাৰ ৰূপালী নৰহ, বেংক একাউণ্ট নম্বৰ 7209026014160, IFSC PUNBORRBAGB। এতিয়া মাজনীক আপোনাৰ সহায়ৰ প্ৰয়োজন। আপোনাৰ অকণমান সহায়ে সুন্দৰ পৃথিৱীখন দেখাত সহায় কৰিব পাৰে এইগৰাকী দুৰ্ভগীয়া কিশোৰীক। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, মাজুলী।